অসমীয়া পৰীক্ষাটো বাতিল নকৰিলেও হলেতেন কাৰণ যিখিনি প্ৰশ্নকাকত লীক হৈছিল যোৱাকালি সেইখিনি আমি মাজুলীত উদ্ধাৰ কৰিছিলো কিন্তু তথাপিতো ল'ৰা ছোৱালী জীৱনক লৈ খেলাটো ভাল নহয় বুলি ভাবিয়ে আমি পৰীক্ষাটো বাতিল কৰিছো একেলগে বিজ্ঞান আৰু অসমীয়া দুইটা পৰীক্ষা একেলগে দিব পাৰিব এইটো মই ভাবোঁ যে ইয়াত মনোবল ভঙাৰ কথা নাই বৰঞ্চ এনেকে পৰীক্ষা হৈ গ'লে যদি কুৱেশ্যন লীক হৈ গ'লহেঁতেন আমি কোনেও গম নাপালোহেঁতেন পৰীক্ষা হলে তেতিয়াহে ল'ৰা ছোৱালীখিনি অন্যায় হলহেঁতেন এতিয়া পৰীক্ষাৰ মাজত গেপ থাকে দহটা দিন বেছি গেপ পোৱা বুলি কথাখিনি পজিটিভলি ল'লেই হ'ল ডেটখিনি মই নাজানো কিন্তু দুই তিনিদিনৰ ভিতৰতে বিজ্ঞান আৰু অসমীয়াটো একেলগে হৈ যাব যেতিয়া শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত কলুষিত হয় তেতিয়া সমাজৰে জীৱন অন্ধকাৰ হৈ পৰে এই গোটেই কামটো কোনো ৰাজনীতি কৰা মানুহে কৰা নাই কোনো ছাত্ৰই কৰা নাই এই কামটো কোনো ছ'চিয়েল অৰ্গেনাইজেশ্যনে কৰা নাই এই কামটো শিক্ষকে কৰিছে।